সৰ্থেবাৰী সমীপৰ কাৱৈমাৰী গাঁৱৰ 7 নং ব্লকত অঘটন। এগৰাকী মহিলাৰ নিজ গৃহত চিপ লৈ আত্মহত্যা। মৃত মহিলাগৰাকীৰ নাম কবিতা মণ্ডল বুলি জানিব পৰা গৈছে। প্ৰেম কুমাৰ মণ্ডলৰ পত্নী আছিল মৃত কবিতা মণ্ডল। পাৰিবাৰিক কণ্ডলৰ বাবেই মহিলাগৰাকীয়ে আত্মহত্যা কৰাৰ সন্দেহ প্ৰকাশ কৰিছে স্থানীয় লোকে। স্বামী প্ৰেম কুমাৰ মণ্ডলে সুৰাপান কৰি প্ৰায়ে পত্নীৰ ওপৰত অত্যাচাৰ চলাই অহাৰো অভিযোগ কৰিছে গাঁওবাসীয়ে। এই ঘটনাক লৈ অঞ্চলটোত প্ৰতিক্ৰিয়া সৃষ্টি হৈছে। তাৰমানে কেনেহেন মানে আহোন মদ খাই বিৰাট অত্যাচাৰ কৰে, য'ত মাৰধৰ কৰি থাকে। তাৰপিছত তাৰমানে এই একমাহমান আগত তাৰমানে আমাৰ ঘৰত গৈছিল, যোৱাৰ পিছত 7 দিন ভাত খোৱা নাছিল। 7 দিন পাছত আমাৰ ঘৰত গৈছে, চাই ভাত চাত খাইছে। এই একমাহ থাকি আৰু তাৰমানে আহিছে। অহাৰ পাছত তাই ভাবছে যে ভাল যদি কৰিব পাৰোঁ, সেনেহেন তাৰমানে হাঁহাইকে অত্যাচাৰ কৰে, এই সৰুৰেকে অত্যাচাৰ কৰে, তাৰমানে বিৰাট মদ খাই তাৰমানে ঘৰখনত বিৰাট অত্যাচাৰ কৰি থাকে। তাৰমানে আজি বহু বছৰ হ'ল, 10 বছৰ হ'ল বিয়া দিবা। কিন্তু বিয়া দিবাৰ পাছত তাৰমানে 3 বাৰমান আমাৰ ঘৰত বিচাৰি গৈছে আহাক লৈ। তাৰমানে এই 2 দিনৰ ভিতৰত তই চুইচাইড কৰাৰ কিছুদিন আগতো কিবা মানে এনেকুৱা কাম খেলি লাগিছিল? এনেকুৱা কামটো হৈছে আৰু আহোন এনেকুৱা কাম মোৰতো সন্দেহ হয়। আহোন মাৰি মেথ তাৰমানে সেই আলে থৈ দিছে নেকি, সেনেধৰণৰ সন্দেহ হয়। সন্দেহ হয় সেনেও হ'ব পাৰে তাৰমানে। মানে গিৰিয়েকেও মারপিট করে? মারপিট করে মস্ত বজায়। এই ঘটনাটো কিমান সময়ত হৈছিল? ঘটনাটো মোটামুটি 10টা বজাত হৈছিল, কিন্তু আমি গম পাইছোঁ 4টা বজাত। ঘটনাটো ঘৰত হৈছিল নে বাহিৰত হৈছিল? ঘৰৰ পৰা বাহিৰত হৈছিল। বাহিৰত তেওঁলোকৰ মানে নিজৰ এলেকাতে হৈছিল? নিজৰ এলেকাতে ওচৰ আছিল, মোটামুটি ধৰক 1 বিঘা পাৰাকত। সৰ্থেবাৰীৰ পৰা স্বৰ্ণদীপ ডেকাৰ ৰিপৰ্ট, নিউজ নেক্সট।